ৰকিবুলৰ বিৰুদ্ধে প্ৰতিশোধ আব্দুল ৰশিদ মণ্ডলৰ। 2011ৰ প্ৰতিশোধ 24ত ল'ব আব্দুল ৰশিদ মণ্ডলে। ৰকিবুল প্ৰাৰ্থিত্বৰ বিৰোধিতা আব্দুল ৰশিদ মণ্ডলৰ। কংগ্ৰেছৰ চৌকজৰ উত্তৰত ৰশিদ মণ্ডলে দিলে উত্তৰ। 2011 চনৰ পৰাই অহি নকুল সম্পৰ্কত ধুবুৰীৰ কংগ্ৰেছী প্ৰাৰ্থী ৰকিবুল হুছেইনৰ সৈতে পশ্চিম গোৱালপাৰা সমষ্টিৰ বিধায়ক আব্দুল ৰশিদ মণ্ডলৰ। দুয়োগৰাকী সংখ্যালঘু বিধায়ক হলেও দুয়োৰে মাজত তথাপি তেল পানীৰ সম্পৰ্ক। 2011 চনৰ পৰাই মিল নাই ৰকিবুল হুছেইন আৰু ৰশিদ মণ্ডলৰ। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ চৰকাৰৰ কাৰ্যালয়ৰ প্ৰবল প্ৰতাপী নেতা ৰকিবুল হুছেইনে প্ৰাৰ্থিত্ব বিচৰা নাছিল পশ্চিম গোৱালপাৰা সমষ্টিৰ বিধায়ক আব্দুল ৰশিদ মণ্ডলক। ৰশিদ মণ্ডলৰ স্থানত প্ৰক্ষেপিত কৰিছিল আন দুই প্ৰাৰ্থীৰ নাম। 2011 চনৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতৰ পৰাই আৰম্ভ দুই সংখ্যালঘু কংগ্ৰেছী নেতাৰ যুঁজ, যাৰ বাবে ধুবুৰীত ৰকিবুলৰ প্ৰাৰ্থিত্বৰ বিৰোধী ৰশিদ মণ্ডল। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই দিয়া চৌকজৰ উত্তৰত ৰশিদ মণ্ডলে স্পষ্টকৈ প্ৰকাশ কৰিছে এই কথা। ইমানেই নহয়, ধুবুৰী লোকসভা সমষ্টিত ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্ব লাভৰ পিছতে জাকিৰ হুছেইন চিকদাৰৰ ঘৰত অনুষ্ঠিত হৈছিল বৈঠক। বৈঠকত ৰকিবুল হুছেইনে বিচৰা নাছিল ৰশিদ মণ্ডলক ধুবুৰীৰ সহযোগ। আনকি ধুবুৰীত প্ৰচাৰৰ পৰিৱৰ্তে মণ্ডলক স্থান দিছিল বৰপেটা নিৰ্বাচনী প্ৰচাৰত, যাৰ বাবে এবাৰলৈ প্ৰচাৰৰ আহ্বান নকৰা ৰশিদ মণ্ডল উপস্থিত নহল ৰকিবুলৰ নিৰ্বাচনী প্ৰচাৰত। এতিয়া সংঘাতত লিপ্ত হোৱা দুই নেতাৰ যুঁজত দলীয় নেতৃত্বই কি স্থিতি গ্ৰহণ কৰিব সেয়া লক্ষণীয় হ'ব। কিন্তু কোনো কাৰণতে এতিয়াও ৰকিবুলৰ সভাত প্ৰচাৰ চলাবলৈ আগ্ৰহী নহয় ৰশিদ মণ্ডল। প্ৰয়োজনত উপস্থিত থাকিব মীৰা বৰঠাকুৰৰ নিৰ্বাচনী সভাত। মোৰ যিখিনি সীমিত কেপাচিটি, মোৰ সীমিত কেপাচিটিৰ মাজেদি মই কৰি আছোঁ, কাৰণ মোৰ মই প্ৰতিনিধিত্ব কৰা সমষ্টি এটা অংশ ধুবুৰীত পৰিছে, তাত মই পৰাখিনি সহায় কৰি আছোঁ, আৰু এটা অংশ গুৱাহাটী লোকসভাত পৰিছে, গুৱাহাটী লোকসভাৰ কেণ্ডিডেটৰ লগত অনবৰত যোগাযোগত আছোঁ, তেওঁৰ লগত ৰাজহুৱা সভাতো গৈছোঁ। কোনো কেণ্ডিডেট তেনেকুৱা প্ৰত্যেকভাৱে সহায় বিচৰাৰ প্ৰয়োজন নাই। দলীয় নেতাসকলে নিজৰ দায়িত্ববোধেৰে কাম কৰি যাব লাগে, কাৰো কাম কৰি গৈ আছোঁ। তিনি পৃষ্ঠাজোৰা চৌকজৰ উত্তৰৰ পিছত এতিয়া আব্দুল ৰশিদ মণ্ডলক দলে কি ন্যায় দিয়ে তাৰ অপেক্ষাত কংগ্ৰেছী বিধায়কগৰাকী। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। ধুবুৰীত ৰকিবুলৰ বিৰুদ্ধে প্ৰতিশোধ আব্দুল ৰশিদ মণ্ডলৰ। 2011ৰ প্ৰতিশোধ 24ত ল'ব আব্দুল ৰশিদ মণ্ডলে। ৰকিবুল প্ৰাৰ্থিত্বৰ বিৰোধিতা আব্দুল ৰশিদ মণ্ডলৰ। কংগ্ৰেছৰ চৌকজৰ উত্তৰত ৰশিদ মণ্ডলে দিলে উত্তৰ। 2011 চনৰ পৰাই অহি নকুল সম্পৰ্ক ধুবুৰীৰ কংগ্ৰেছী প্ৰাৰ্থী ৰকিবুল হুছেইনৰ সৈতে পশ্চিম গোৱালপাৰা সমষ্টিৰ বিধায়ক আব্দুল ৰশিদ মণ্ডলৰ। দুয়োগৰাকী সংখ্যালঘু বিধায়ক হলেও দুয়োৰে মাজত তথাপি তেল পানীৰ সম্পৰ্ক। 2011 চনৰ পৰাই মিল নাই ৰকিবুল হুছেইন আৰু ৰশিদ মণ্ডলৰ। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ চৰকাৰৰ কাৰ্যালয়ৰ প্ৰবল প্ৰতাপী নেতা ৰকিবুল হুছেইনে প্ৰাৰ্থিত্ব বিচৰা নাছিল পশ্চিম গোৱালপাৰা সমষ্টিৰ বিধায়ক আব্দুল ৰশিদ মণ্ডলক। ৰশিদ মণ্ডলৰ স্থানত প্ৰক্ষেপিত কৰিছিল আন দুই প্ৰাৰ্থীৰ নাম। 2011 চনৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতৰ পৰাই আৰম্ভ দুই সংখ্যালঘু কংগ্ৰেছী নেতাৰ যুঁজ, যাৰ বাবে ধুবুৰীত ৰকিবুলৰ প্ৰাৰ্থিত্বৰ বিৰোধী ৰশিদ মণ্ডল। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই দিয়া চৌকজৰ উত্তৰত ৰশিদ মণ্ডলে স্পষ্টকৈ প্ৰকাশ কৰিছে এই কথা। ইমানেই নহয়, ধুবুৰী লোকসভা সমষ্টিত ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্ব লাভৰ পিছতে জাকিৰ হুছেইন চিকদাৰৰ ঘৰত অনুষ্ঠিত হৈছিল বৈঠক। বৈঠকত ৰকিবুল হুছেইনে বিচৰা নাছিল ৰশিদ মণ্ডলক ধুবুৰীৰ সহযোগ। আনকি ধুবুৰীত প্ৰচাৰৰ পৰিৱৰ্তে মণ্ডলক স্থান দিছিল বৰপেটা নিৰ্বাচনী প্ৰচাৰত, যাৰ বাবে এবাৰলৈ প্ৰচাৰৰ আহ্বান নকৰা ৰশিদ মণ্ডল উপস্থিত নহল ৰকিবুলৰ নিৰ্বাচনী প্ৰচাৰত। এতিয়া সংঘাতত লিপ্ত হোৱা দুই নেতাৰ যুঁজত দলীয় নেতৃত্বই কি স্থিতি গ্ৰহণ কৰিব সেয়া লক্ষণীয় হ'ব। কিন্তু কোনো কাৰণতে এতিয়াও ৰকিবুলৰ সভাত প্ৰচাৰ চলাবলৈ আগ্ৰহী নহয় ৰশিদ মণ্ডল। প্ৰয়োজনত উপস্থিত থাকিব মীৰা বৰঠাকুৰৰ নিৰ্বাচনী সভাত। মোৰ যিখিনি সীমিত কেপাচিটি, মোৰ সীমিত কেপাচিটিৰ মাজেদি মই কৰি আছোঁ, কাৰণ মই প্ৰতিনিধিত্ব কৰা সমষ্টি এটা অংশ ধুবুৰীত পৰিছে, তাত মই পৰাখিনি সহায় কৰি আছোঁ, আৰু এটা অংশ গুৱাহাটী লোকসভাত পৰিছে, গুৱাহাটী লোকসভাৰ কেণ্ডিডেটৰ লগত অনবৰত যোগাযোগত আছোঁ, তেওঁৰ লগত ৰাজহুৱা সভাতো গৈছোঁ। কোনো কেণ্ডিডেট তেনেকুৱা প্ৰত্যেকভাৱে সহায় বিচৰাৰ প্ৰয়োজন নাই। দলীয় নেতাসকলে নিজৰ দায়িত্ববোধেৰে কাম কৰি যাব লাগে, কাৰো কাম কৰি গৈ আছোঁ। তিনি পৃষ্ঠাজোৰা চৌকজৰ উত্তৰৰ পিছত এতিয়া আব্দুল ৰশিদ মণ্ডলক দলে কি ন্যায় দিয়ে তাৰ অপেক্ষাত কংগ্ৰেছী বিধায়কগৰাকী। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।